ৰাজধানী চহৰ গুৱাহাটী মহানগৰীৰ খানাপাৰাৰ যি কাঞ্চন নগৰ আছে আৰু দেৱদাৰ নগৰত এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে য'ত এইবাৰ পূৰ্বে যি কোৱা যায় যে ড্ৰাগছ সৰবৰাহত বিভিন্ন লোক জড়িত থাকে এইবাৰ ৰেলৱে বিভাগ জড়িত হৈ পৰিছে ড্ৰাগছ সৰবাহৰ সতীৰ্থ প্ৰথমতে দৃশ্য দেখুৱাব এখন বাহন এই কাহিনী যদি বিৱৰণ দিবলৈ যায় তেতিয়াহ'লে উল্লেখ কৰিব লাগিব এইখন বাহনৰ প্ৰথমতে নাম্বাৰ উল্লেখ কৰিছোঁ যে এ এ জিৰ' ওৱান এফ জেড ফাইভ জিৰ' ছেভেন জিৰ' আৰু এই বাহনখনত ষ্টিকাৰ লগোৱা আছে গভাৰ্মেণ্ট অৱ ইণ্ডিয়া মিনিষ্টাৰ অফ ৰেলৱে ৰেলৱে বিভাগৰ এইখন বাহন আৰু এই বাহনখন যোৱাকালিৰ পৰা এই স্থানত আছে কাৰণটো হৈছে যে এই বাহনখনৰ ইয়াত ড্ৰাগছ সৰবৰাহ কৰিছিলে তাৰপিছত এই স্থানীয় মহিলাসকল ওলাই আহিছিলে আৰু মহিলাসকলে ওলাই আহি এই বাহনখন জব্দ কৰিছিলে লগে লগে দিছপুৰ আৰক্ষী থানাক খবৰ দিছিলে কিন্তু দিছপুৰ আৰক্ষী থানাই আহি বাহনখন জব্দ কৰিলে জব্দ কৰি ড্ৰাগছখিনি লৈ গ'ল কিন্তু কোনো লোককে লৈ নগ'ল আৰু আজি পৰ্যন্ত ইয়াতে বাহনখন ৰাখি থৈ দিছিলে ইয়াৰে সমীপতে কুশল বেগু নামৰ আন এগৰাকী লোকৰ ঘৰ আছে যাক কুশল বেগুক পৰহিৰ দিনটোত কুশল দলে ক্ষমা কৰিব কুশল দলে নামৰ এগৰাকী লোকৰ বাসগৃহ আছে আৰু কুশল দলে পৰহিৰ দিনটোত হেংৰাবাৰী তাৰে স্থানীয় লোকে আটক কৰিছিলে আৰু আটক কৰি দিছপুৰ থানাত চমজাই দিছিলে কিন্তু দুখৰ বিষয় যে কুশল বেবুকো গ্ৰেপ্তাৰ কৰাৰ গ্ৰেপ্তাৰ কৰাৰ কিছু সময়ৰ পিছতে সিহঁতক মুকলি কৰি দিছিলে আৰু বাহনখনৰ ভিতৰত সতীৰ্থই দৃশ্য দেখুৱাব এই মুহূৰ্তত যে ইয়াতে ড্ৰাগছ আছে চিৰিঞ্জ আছে আৰু কণ্টেইনাৰ পৰি আছে এই মুহূৰ্তত সতীৰ্থ দেখুৱাবলৈ মই অনুৰোধ কৰিছোঁ যিমান দূৰ সম্ভৱ যদি সম্ভৱ হয় জুম কৰি দেখুৱাইছে এইখন বলেৰ' বাহন ডাঙৰ অফিচাৰৰ গাড়ী আৰু এই অফিচাৰৰ গাড়ীৰে এতিয়া সৰবৰাহ হৈ আহিছে নিষিদ্ধ ড্ৰাগছ আৰু আমি পোনপটীয়াকৈ দেখুৱাইছোঁ এয়া হৈছে মহানগৰীৰ খানাপাৰাৰ দৃশ্য খানাপাৰাৰ যি দেৱদাৰ নগৰ আছে মহিলাসকল ওলাই আহিছিলে এই বাহনখনেৰে কাইলৈ ড্ৰাগছ নিব আহিছিলে ড্ৰাগছ তেখেতসকলৰ বাহনত ড্ৰাগছ কেইবাটাও কণ্টেইনাৰ পাইছিলে পায়ে লগে লগে ডিছপুৰ থানাত খবৰ দিছিলে বাহনখন লৈ নগ'ল আৰক্ষী আহিলে আৰক্ষী আহি বাহনৰ চাবি লৈ গ'ল ড্ৰাগছখিনি লৈ গ'ল কিন্তু এতিয়ালৈকে বাহনখন নিব পৰা নাই এইখিনি মুহূৰ্তত কেইবাটাও প্ৰশ্ন উত্থাপন হৈছে যে স্থানীয় লোকে অভি অভিযোগ কৰিছে বা উত্থাপন কৰিছে যে কুশল দলে নামৰ ইয়াৰে এগৰাকী লোকে ড্ৰাগছৰ পৰা জড়িত আছিলে তেখেতক দুদিন পূৰ্বে যি এই ধৰণৰ হেংৰাবাৰী আছে হেংৰাবাৰীত স্থানীয় লোকে আটক কৰিছিলে আটক কৰি দিছপুৰ থানাক চমজাই দিছিলে কিন্তু দিছপুৰ থানাই তেখেতক জেল হাজটলৈ প্ৰেৰণ নকৰি থানাৰ পৰা মোকলাই দিয়াৰ এটা অভিযোগ উখাপন কৰিছে বাইদেউ কি হৈছিলে গোটেই ঘটনাখিনি কিয় আপোনালোকে ওলাই আহিছে বাহনখনত কি আছে ওলাই আহিছে বাহনখনত মানে আমি জনালৈকে দুটা বজাতে ইয়াত ফচিছে তিনিটা বজাতে আহিছে তাৰ আগত আহি লৈ পেলাই ড্ৰাগছ মানে অলৰেডি গাড়ীৰ ভিতৰত লৈ পেলাই পাঁচটামান বজালৈকে ইহঁতে থাকিলে যেতিয়া সন্ধিয়া হ'ল তেতিয়া তিনিটামান লোৱা গুচি গ'ল তাত নেক্সট যেতিয়া গাড়ীটো ফচি গ'ল তেতিয়া অলৰেডি আমি গম পাইছোঁ যে গাড়ীখনৰ ভিতৰত ড্ৰাগছ ওলাইছে কণ্টেইনাৰ ওলাইছে এটা চৰকাৰী গাড়ী হৈ যদি দুটা বজালৈকে জি পি এছ চাইছে দুটা বজালৈকে ইয়াত কেনেকৈ থাকিলে তিনিটা বজালৈকে ৰে'লৱে পা পাঁচটা ছটা নটা বজাত আমাৰ মানুহ তাৰপৰা থানাৰ পৰা পুলিচ মাতিছে আহিছে আহি লৈ পেলাই তেখেতলোকৰ দুজনে পালে তাৰ অলৰেডি মাল লৈ পেলাই গুচি গ'ল যোৱাৰ পাছতে তেখেতে আৰু ইয়াতে কুশলদলে বুলি কয় এজনক পৰহি দিনাখন বুধবাৰ দিনাখন ধৰি লিচু বাগানত ধৰিছে শুকুৰবাৰ বৃহস্পতিবাৰ দিনা এৰি দিছে আৰু তেখেতে ধুনীয়াকৈ গৈ আছে আৰু ইয়াতে তেনেকুৱা নাছিলে আকৌ কালি কেনেকৈ ভিতৰত আহিলে পৰহি দিনত ধৰিছে বুধবাৰে বৃহস্পতিবাৰে গাড়ীৰ মাজত ইয়াত কেনেকৈ জব্দ হ'ল আমাৰ এইটো বহুত মানে দুখ দুখৰ বিষয় হৈছে আমি বহুত বেয়া পাইছোঁ কাৰণ কেলৈ এইটো আমাৰ তাত হ'ব নালাগিছিলে আৰু কুশল দলাইতো ইয়াতে ধুনীয়াকৈ ঘূৰি আছে আৰু ইয়াতেতো আগতে আমি বহুতবাৰ থানাত দিছোঁ বহুতবাৰ নিউজ কৰিছোঁ আৰু সেইজন মানুহেতো ইয়াত কাম কৰি আছে আৰু সেইটো মানুহ কিয় এনেকৈ কৰি আছে কি আছে আমি একো বুজি নাপাওঁ ডিছ কোন থানাৰ প্ৰতি আমাৰ কোনো বৰষাই নাই আমি একোৱে কৰিবই পৰা নাই মানে বহুতবাৰ লাগিলোঁ এইটো মোটা অংক পাই পাইছে কাৰণে কালি পৰহি এৰি দিব পাৰিলে এতিয়া আকৌ পৰহি দিনাখন মোটা অংক পাই ডিছ এতিয়া গাড়ীখন নিবলৈ আহি আছে আমি দিয়া নাই আমি মাইকী মানুহখিনিয়ে দিয়া নাই যে আমাক সঠিক হেৰি লাগিব ইয়াত উট লাগিব ইয়াত কেনেকে আহি গাড়ীখন চৰকাৰী গাড়ী আহি ইয়াত কেনেকে ফচিব পাৰিলে ড্ৰাগছ লৈ পেলাই ড্ৰাগছ আছে কণ্টিনিউ আছে গাড়ীৰ ভিতৰত আছে গম পালে নকলাৰ কাৰণে আৰু আৰু মাজে মাজে আহে মাজে মাজে চৰকাৰী গাড়ী আহে আমি নাজানো দে কি কাৰণত আহে কিবা কামতো আহিব পাৰে কিন্তু আজি ফচা কালি ফচাৰ কাৰণে গম পাইছো আৰু বহু লোক আছে অতীৰ্থ দৃশ্য দেখুৱাব এইসকলে খোভত এক প্ৰকাৰ ভাঙি পৰিছে আৰু এই অঞ্চলটো তেখেতসকলে নষ্ট কৰাটো বিচৰা নাই বাইদেউ কিয় ওলাই আহিছে আপোনালোকে আমি সেইটো কাৰণে ওলাই আহিছো যে পাছতে মানে গম পালোঁ আৰু চবেই এইকাৰণে ওলাইছোঁ চবেই সিটোৰ পৰা সিটোলৈ খবৰটো পালোঁ সেইকাৰণে ড্ৰাগছৰ এনেকৈ আহিছে গভমেণ্টৰ গাড়ীত কেনেকৈ ওলালে সেইকাৰণে ৰাইজেও এনেকৈ জানি লাগে সেইকাৰণে দিছপুৰ থানাখন আমাৰ এই ড্ৰাগছ বেপাৰীখিনি কিনি ৰাখিলে নেকি সেইকাৰণে দুদিনৰ ভিতৰত ওলাই আহেগৈ হা আমাৰ কিবা এটা কেছ হ'লে এতিয়া ওলাই আহিব পাৰিব সেইটো মামলা নাপালে কেতিয়াও ওলাই নাহে ওলাই আহিব নোৱাৰে সেইটো কথা আছিলে স্থানীয় লোকৰ মন্তব্য উল্লেখ কৰিব বিচাৰিছে যে এই গোটেই ঘটনাটো যদি বিৱৰণ উল্লেখ কৰোঁ যে পাঁচ ছেপ্তেম্বৰ শিক্ষক দিৱস আছিলে আৰু শিক্ষক দিৱসৰ দিনা দুপৰীয়া দুই বজাত এই বাহনখন আহিছিলে আৰু এই বাহনখনত নিষিদ্ধ ড্ৰাগছৰ কেইবাটাও পেকেট আছিলে বুলি তাৰে স্থানীয় লোকে উল্লেখ কৰিছে আৰু বাহনখনৰ প্ৰথমতে সতীৰ্থে পুনৰ দৃশ্য দেখুৱাব যে ইয়াতে স্পষ্টকৈ লিখোৱা আছে যে ৰেলৱে বিভাগৰ অৰ্থাৎ চৰকাৰী এখন বাহন গভাৰ্মেণ্ট অৱ ইণ্ডিয়া লিখা আছে অশোকস্তম্ভ লগোৱা আছে এই বাহনখন লৈ আহিছিলে পাঁচজনীয়া এটা যুৱকৰ দল আৰু বাহনখনেৰে আহি তেখেতসকলে ড্ৰাগছ সেৱন কৰিছিলে বা ড্ৰাগছ লৈছিলে পৰৱৰ্তী পৰ্যায়ত বাহনখন ফাঁচি গৈছিলে যাৰ ফলত তেখেতসকলে ইয়াৰ পৰা ওলাব নোৱাৰিলে পৰৱৰ্তী পৰ্যায়ত নিশাৰ ভাগত মহিলাসকল ওলাই আহিলে আৰু মহিলাসকল ওলাই আহি বাহনখন যেতিয়া চেক কৰিলে দেখিবলৈ পালে যে ইয়াতে ড্ৰাগছ পালে আৰু আজি ওলাই আহিছিলে আজিৰ দিনৰ ভাগত এতিয়া আৰক্ষী আহিছিলে বাহনখন নিবলৈ কিন্তু স্থানীয় লোকৰ ক্ষোভ যে আৰক্ষীক আমি বাহনখন নিব নিদিওঁ কাৰণ দুদিন পূৰ্বে যেতিয়া হেংৰাবাৰীত আন এজন এই গ্ৰেপ্তাৰ হৈছিলে যে কুশল দলে বুলি সেই কুশল দলে দুদিন পূৰ্বে আমি সকলোৱে জ্ঞাত আছিলোঁ যে হেংৰাবাৰীৰ লিচু বাগান অঞ্চলত স্থানীয় লোকে ড্ৰাগছ সেৱন কৰি থকা সময়ত হাতে লুটে আটক কৰিছিলে আৰু আটক কৰি দিছপুৰ থানাত গোটাই দিছিলে কিন্তু দিছপুৰ থানাই জড়িত হৈ থকা অৰ্থাৎ ফিটিং থকা

সময়তো যদি থানাত আমি ইমান গতাই দিওঁ মানুহটো একো কৰিব নোৱাৰে আজিৰ দিনটো আজিয়ে ওলাই দিয়ে কালিটো ধৰিলে কালিয়ে ওলাই দিয়ে আমাক একো নেভাবে উল্টাকে পইচাৰ কাৰণে পইচাই লাগে চৰকাৰে আৰু দিছপুৰ এনেকে কেতিয়াও ওলাব নোৱাৰে কুকল দলে সদায় দহ বাৰ মান বিশ বাৰ মান টানাৰ আমি গতাই দিছো আৰু পইচা দিলে ইহঁতক পতাই দিয়ে বিশেষকৈ দিছপুৰ চৰকাৰে কিবা দানাগ মাফিয়াই কিনি ৰাখিছে এটা ডাঙৰ অভিযোগ উখাপন কৰিছে এইখিনি মুহূৰ্তত যে খাকী পোচাকে ৰাইজক সুৰক্ষা দিয়া বুলি কোৱা হয় সজাগ কৰি দিয়া বুলি কোৱা হয় কিন্তু এক প্ৰকাৰ দিছপুৰ আৰক্ষী থানাৰ বিৰুদ্ধে বহুকেইটা ক্ষোজাৰিছে যে বুধবাৰে মানুহজন আটক হৈছিলে স্থানীয় লোকে গ্ৰেপ্তাৰ জব্দ কৰি তেখেতক চমজাই দিছিলে কিন্তু এঘণ্টাৰ ভিতৰতে থানাৰ পৰা ওলাই আহিলে কেনেকৈ ওলাই আহিলে আৰু কুশল দলে যি কথা উত্থাপন কৰিছে যে কুশল দলে পূৰ্বে বিছ বাৰতকৈ অধিক দিছপুৰ থানাক চমজাই দিছিলে কিন্তু তেখেতসকলে চমজাইহে দিয়ে দুজন পৰিমাণে ড্ৰাগছৰ সৈতে চমজাই দিছিলে কিন্তু তেখেতক গ্ৰেপ্তাৰ নকৰে এই গ্ৰেপ্তাৰ নকৰাৰ আঁৰত আচলতে আৰক্ষী প্ৰশাসনৰ মিতি দাইল কথা প্ৰকাশ পাইছে আৰু এই বাহনখনে কিন্তু বহু কথা দিশে উদঙাই দিলে যে কি ধৰণে এখন ভাৰত চৰকাৰৰ ষ্টেচন থকা বিশেষকৈ ভাৰত চৰকাৰৰ অধীনত থকা বাহনে কেনেদৰে ডিউটিৰ সময়ত বিশেষকৈ দুই বজাত কোনো কাৰণতে ডিউটি সম্পন্ন নহয় যদি আঠ বজাত ডিউটি আৰম্ভ হয় তেতিয়াহ'লে দুই বজাত শেষেই হয় কিন্তু দুই বজাৰ পূৰ্বে পৰা এই স্থান কেনেকৈ পালে তেনেধৰণৰ বহুকেইটা টেকনিকেল কথাও আছে অৰ্থাৎ এনেকৈ চৰকাৰ পৰাখন বাহনেৰে এনেধৰণৰ সৰবৰাহ হৈছে আৰু যাৰ ফলত এই পৰিৱেশটো দেখুৱাইছে অতীৰ্থই পুনৰ পৰিৱেশ দেখুৱাইছে পৰিৱেশ চালে উন্নয়ন কৰিব যিফালে চোৱা যায় সিফালে মহিলাসকল ওলাই আহিছে এক প্ৰকাৰ এয়া ক্ষোভত আহিছে তেখেতসকল যে এই ধৰণৰ খবৰৰ বাবে তেখেতসকলে ওলাই আহিছে আৰু এই দৃশ্য চাই আপোনালোকে অনুমান কৰিছে যে গুৱাহাটী মহানগৰীতে কি ধৰণৰ পৰিৱেশে বিৰাজমান কৰিছে বা সেয়া যি ধৰণে এই গভৰ্ণমেণ্ট অৱ ইণ্ডিয়াৰ বাহনৰ পৰাও এতিয়া প্ৰতীয়মান হৈছে যে ড্ৰাগছৰ পৰা এতিয়া আৰক্ষী প্ৰশাসনৰ লোক জড়িত থকাৰ কথা উল্লেখ কৰিছিলে এইবাৰ ৰেলৱে ডিপাৰ্টমেণ্ট বিশেষকৈ উল্লেখ কৰিব বিচাৰিছোঁ যে এতিয়া ৰেল বিভাগৰ জড়িত হৈ থকাৰ কথা প্ৰতিপন্ন হৈছে আৰু ইয়াৰ পিছত পৰৱৰ্তী পৰ্যায়ত যিহেতু দিছপুঠানাৰ ওপৰত ভৰষা নাই বুলি তেখেতসকলে উল্লেখ কৰিছে কাৰণ যি লোকক স্থানীয় লোকে ধৰি পিনে গ্ৰেপ্তাৰ কৰি বা জব্দ কৰি তেখেতসকলক চমজাই দিছে তাৰে পিছত এঘণ্টাৰ পিছত এই মুহূর্ত ডর প্রশ্ন আপুনি বিচরা বাতৰি পাব কেবল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্ক্যান করক এই কিউ কোড গুগল প্লে স্টোরও পাব এই নিউজ এইটিন এপ